নমস্কাৰ মই আজি আপোনালোকৰ মাজত এটা নতুন ৰেচিপি লৈ আহিছোঁ বহুত সোৱাদ হৈছে আৰু টেষ্টি খাবলৈও বহুত মানে ভাল লাগিছে এয়া মই ৰেচিপিটো লৈ আছোঁ আপোনালোকৰ ভাবিছোঁ মাজত শ্বেয়াৰ কৰি দিওঁ নিশ্চয় ভাল পাব চাই আপোনালোকে চাই থাকক মোৰ ভিডিঅ' প্ৰথমে মই আম কেইটামান লৈ লৈছোঁ মই এতিয়া কাঢ়ি লৈ আহিছোঁ ছয় সাতটামান এয়া বহুত টেঙা আম একেবাৰে কাটি খাবলৈ নোৱাৰি এনেকুৱা টেঙা আছে এয়া বাকলিখিনি গুচাই ল'লোঁ মই এতিয়া মই মিহি মিহিকৈ কাটিম আমকেইটা আৰু মোৰ ভিডিঅ' চাই যোনে যোনে ভাল পায় প্লিজ লাইক এণ্ড কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যিসকল নতুনকৈ আহিছে মোৰ চেনেললৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়া মোৰ ভিডিঅ' পাই থাকিব এয়া কেৰাহী গৰম হৈ গ'ল মই তেল দি দিলোঁ তেল বেছি সৰহ দিয়া নাই অলপমান দিছোঁ ঠিক জোখৰ দিছোঁ তাৰপিছত এয়া তেজপাত আৰু এতিয়া পিঁয়াজ আৰু এতিয়া জলকীয়া ফালি লৈছোঁ আৰু মিঠি পাকুৰম কালজিৰা পিঁয়াজখিনি ভালকৈ মই ৰঙচুৱা কৰি ল'ম তেতিয়া খাবলৈ ভাল লাগে এয়া হৈছে আৰু এয়া আমখিনি মই দি দিলোঁ এই আমখিনি দি দিলোঁ তাৰপিছত ভালকৈ পিঁয়াজখিনিৰ লগত মই মিলাই দিছিলোঁ হালধি আৰু নিমখ ধুনীয়াকৈ হালধি নিমখখিনি দি হৈ গ'ল মই এতিয়া ধুনীয়াকৈ লৰাই দিছোঁ এই পিঁয়াজখিনিৰ লগত যাতে ধুনীয়াকৈ মিলি যায় জলকীয়া পিঁয়াজে সকলো বস্তু যাতে একেলগে হৈ যায় মই লৰাই দিছোঁ এয়া জুই অলপ কমকৈ দিছোঁ আৰু মই ইয়াত দিছোঁ ৰচুন বিধ হেৰি পিচি দিছোঁ ৰচুনে আৰু আদাই ৰচুনখিনি মই বাকলিৰে চাকলিয়ে দি দিছোঁ যাতে বাকলিখিনি থাকিলে এটা বেলেগ সোৱাদ হয় আপোনালোকে এনেকুৱা দি চাবচোন এইখিনি মই লৰাই দিছোঁ ধুনীয়াকৈ মই এতিয়া অলপ টাইম ঢাকি থ'ম এইখিনি মই অলপমান পিছত চাইছিলোঁ পানী দিবলৈ হৈছেহি আৰু মই এতিয়া আৰু দুটামান বস্তু দিবলৈ আছে মই দিম এয়া ৰেড চিলি অলপমান দি দিছোঁ ৰংটোৰ কাৰণে বহুত ধুনীয়া ৰং এটা উঠি আহে ৰেড চিলি দি দিলোঁ তাৰপিছত আকৌ মিলাই দিছোঁ ভালকৈ এয়া চেনি আধা প্লেট লৈ লৈছোঁ চেনীৰ জেগাত গুড়ো দিব পাৰে গুড় আমাৰ অনা নাই যিহেতু মই চেনীকে দি দিছোঁ টেঙা আম বুলি যিহেতু টেঙা আমটো খাবতো নোৱাৰে সেইকাৰণে চেনি দি দিছোঁ এতিয়া অলপ মিঠা মিঠা হ'ব মে মিঠা চোকা জ্বালা বহুত ভাল লাগে খাবলৈ এইয়া হৈ গ'ল চেনিখিনি দি কি ধুনীয়া ৰং উঠি আহিছে এয়া চব দেখোঁতে খাওঁ খাওঁ যেন লাগি গৈছে খাবলৈ মন গৈছে আম যেন লগা নাই অকণো এই চেনিখিনি গলি গৈছে এতিয়া মই আকৌ মছলাখিনি দিবলৈ আছে আৰু এই আমখিনি সিজি গৈছে পূৰা মই এয়া অলপমান পানী দি দিছোঁ পানী দি অলপমান টাইম উতলাম যাতে গোটেইখিনি গলি যায় আৰু মই অলপমান টাইম ঢাকি থৈ দিম এইখিনি পূৰা উতলি আছে বেছি শুকাব নালাগে ঠাণ্ডা হ'লে নিজে আকৌ হেৰি হৈ যাব শুকাই যাব ঠাণ্ডা হ'লে মই গৰম মছলা আৰু ধুনীয়া পাউদাৰ দি দিছোঁ মোৰ আমৰ ৰেচিপিটো নমাবলৈ হৈ গ'ল ঠাণ্ডা হ'লে গোটা হৈ যাব নিজেই গৰম মছলা আৰু ধুনীয়া গুড়া দি দিছোঁ এয়া চাওক কি মজা হৈছে এয়া পেলেট এখনত মই উলিয়ালোঁ ঠাণ্ডা হ'লে এনেকুৱা হৈ যায় অলপ জোল জোলকৈ ৰাখি থ'লেও মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে আমৰ আপোনালোকে জনাবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ' চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ থাকিল তেন্তে আকৌ নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক সকলোকে তেন্তে বাই বাই আজিলৈ